2024 বৰ্ষৰ সমগ্র দেশ কপাই যোৱা এটা হিহৰণকাৰী লোমহৰ্ষক ঘটনা এটা লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা আৰু কিয়া হল এগৰাকী সিইও মাত্ৰিয়ে 4 বছৰীয়া পুত্ৰ সন্তানক হত্যা কৰাৰ ঘটনা নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আৰু মোৰ হতে আছে আমাৰ সিনিয়ৰ এছোসিয়েট এডিটৰ পাঠজ্যোতি বৰা আমি দুয়োগৰাকী আপোনাক স্বাগতম জনাইছো আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু সমগ্র দেশ তুলপাৰ লগোৱা সমগ্র দেশত খলকনি এটা তথা আলোড়নৰ সৃষ্টি কৰা এটা লোমহৰ্ষক হত্যাকাণ্ড তাকো এগৰাকী উচ্চ শিক্ষিত মাত্ৰিয়ে নিজৰ 4 বছৰীয়া পুত্ৰ সন্তানক ডিঙি চেপি কাপ চিৰাপ খুৱাই হত্যা কৰা ঘটনা নাই এই মুহূৰ্তত তুলপাৰ লগাই আছে সমগ্র দেশ সকলোৰে মন মগজু জুকাৰি যোৱা এটা হিহৰণকাৰী হত্যাকাণ্ড গোৱা ফুৰিবলৈ গৈ নিজৰ 4 বছৰীয়া পুত্ৰ সন্তানক হত্যা কৰি কেনেদৰে নাটকীয়ভাৱে আৰক্ষীৰ জালত পৰিল সেই চিনেমা লগা কাহিনী এই মুহূৰ্তত পুনৰ লৈ আহিছো আপোনালোকৰ সন্মুখলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে এই মুহূৰ্তত আমি সেয়া জনাম আপোনাক পুত্ৰ সন্তান সিইও মাত্ৰী এতিয়া সমগ্র দেশ কপাইছে গোৱা আৰক্ষীক এই মুহূৰ্তত সকলোৱে বাহ বাহ দিছে কাৰণ গোৱা আৰক্ষীৰ তৎপৰতাৰ বাবে এই চলনাময়ী মহিলাগৰাকী আজি জালত পৰিল আৰক্ষীৰ কৰ্ণাটক আৰক্ষীয়ে অতি নাটকীয়ভাৱে এই মহিলাগৰাকীক জালত পেলালে যি ঘটনা আজি দেশবাসীৰ মুখে মুখে চৰ্চিত হৈছে পাৰ্থ আমি কেইবাটাও খবৰ আছে প্ৰথমে জনাই ল'ব বিচাৰিম থোৰতে মই জনাই ল'ব বিচাৰিম যে গোৱা আৰক্ষীৰ তৎপৰতা যিহেতু এটা বৃহৎ সফলতা লাভ কৰিবলৈ সক্ষম হ'ল 4 বছৰীয়া পুত্ৰক মুখত সোপা দি হত্যা কৰিছিল সুচনা সেঠ নামৰ সেইগৰাকী উচ্চ শিক্ষিত মহিলাই তথ্য প্ৰযুক্তিৰ এটা গুৰুত্বপূৰ্ণ বিভাগত তেওঁ কৰ্মৰত এটা গুৰুত্বপূৰ্ণ লেবৰ তেওঁ চিইঅ হয় মাইণ্ডফুল AI লেবৰ তেওঁ চিইঅ আছিল আৰু এইগৰাকী উচ্চ শিক্ষিত মহিলাই নিজৰ সন্তানক কিহৰ কাৰণে হত্যা কৰিলে সেই খবৰ ইতিমধ্যে পোহৰলৈ আহিছে সেয়াও আমি আপোনাক জনাম ঘাতক মাতৃৰ নৃশংসতা শুনি আজি হতচকিত হৈছে সমগ্ৰ দেশবাসী সেই চিনেমা লগা কাহিনী পুনৰ শুনাম আপোনালোকক ধৰা পৰাৰ পাছতে 4 বছৰীয়া সন্তানক হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে সুচনাই প্ৰতি দেওবাৰে সন্তানক লগ কৰিবলৈ বিবাহ বিচ্ছেদ হোৱা স্বামীক আদালতে দিছিল অনুমতি এয়াই হৈছে মূল কাৰণ বিবাহ বিচ্ছেদিত স্বামীক আদালতে প্ৰতি দেওবাৰে সন্তানক লগ কৰা সন্তানক সাক্ষাৎ কৰাৰ অনুমতি প্ৰদান কৰিছিল ইয়াতেই ক্ষুণ্ণ হৈ পৰিছিল সুচনা সেঠ নামৰ সেইগৰাকী চলনাময়ী উচ্চ শিক্ষিত মহিলা নিজৰ স্বামীক নিজৰ সন্তানক লগ কৰিব দিয়া বিষয়টো তেওঁ সহ্য কৰিব পৰা নাছিল আৰু সেই জুয়ে উমি উমি জ্বলাই ৰাখিছিল সুচনাক তাৰেই পৰিণতিত সংঘটিত হ'ল এই লোমহৰ্ষক হত্যাকাণ্ড এই কথাত ক্ষুণ্ণ হৈয়ে এই কাণ্ড সংঘটিত কৰা বুলি আনকি স্বীকাৰ কৰিছে ঘাতক মাতৃয়ে আৰক্ষীৰ সন্মুখত গোৱা আৰক্ষীৰ তৎপৰতাত ধৰা পৰিল সুচনা নিশা 1 বজাত গোৱাৰ হোটেলৰ পৰা ওলাই গৈছিল হাতত চুটকেছ এটা লৈ গৈছিল আৰু সেই চুটকেছত লৈ গৈছিল সন্তানৰ মৃতদেহ নিজৰ 4 বছৰীয়া পুত্ৰ সন্তানৰ মৃতদেহ কি সাহসত এগৰাকী মাতৃয়ে লৈ যাব পাৰে এই বিষয়টো এই মুহূৰ্তত সকলোৰে চকু কপালত উঠিছে হোটেলৰ হাউচ কিপিং কৰ্মচাৰীয়ে প্ৰত্যক্ষ কৰিছিল বিচনাত তেজৰ চেকুৰা আৰু সেই সূত্ৰৰ পম খেদিয়েই নাটকীয়ভাৱে কৰায়ত্ত কৰা হৈছিল সুচনা সেঠক খবৰ পোৱাৰ পাছতে কেব ড্ৰাইভাৰৰ সৈতে গোৱা পুলিচে যোগাযোগ স্থাপন কৰিছিল তেতিয়া কৰ্ণাটক সীমান্তত প্ৰৱেশ কৰিছিল গোৱাৰ পৰা কৰ্ণাটক সীমান্তত প্ৰৱেশ কৰিছিল সেই সময়ছোৱাতে গোৱা পুলিচে কেব ড্ৰাইভাৰৰ সৈতে কথা পাতিছিল আৰু সমীপৱৰ্তী পাৰ্শ্ৱৱৰ্তী যিকোনো আৰক্ষী থানাত গাড়ীখন সোমাই দিবলৈ নিৰ্দেশ দিছিল সেয়াও আমি সবিস্তাৰে জনাম আপোনাক আৰু তাৰ পিছতে কৰ্ণাটক আৰক্ষীৰ বেহুত সোমাই পৰিছিল পুত্ৰ হত্যাকাৰী সুচনা আৰু গোৱা আৰক্ষীৰ এই তৎপৰতাক আজি দেশবাসীয়ে শলাগ লৈছে দেশবাসীয়ে বাহ বাহ দিছে গোৱা আৰক্ষীৰ এই তৎপৰতা কেনেদৰে গোৱা আৰক্ষীয়ে এই তৎপৰতা গ্ৰহণ কৰিলে সেয়াও সবিস্তাৰে আমি জনাম এই লাইভতে এয়া ভিজুৱেলছ আমি দেখুৱাইছো আৰক্ষীৰ বেহুত পৰাৰ পিছত আৰক্ষীৰ হাতত বন্দী হোৱাৰ পিছত এইগৰাকী চলনাময়ী মহিলাই নিজে স্বীকাৰ কৰিছে কি কাৰণত হত্যা কৰিলে 4 বছৰীয়া পুত্ৰ সন্তানক আৰু স্বীকাৰ কৰাৰ পিছতে বৰ্তমান 6 দিনৰ জিম্মাত আছে পাৰ্থ নহয় জানো এইখিনি কথা সবিস্তাৰে জানিম আপোনাৰ পৰা হয় আপুনি ইতিমধ্যে জনাইছে সেঠ উপাধিধাৰী মহিলাগৰাকীৰ কিছু কণ্ডল চলি আছিল তেওঁৰ স্বামীৰ সৈতে স্বামী ইণ্ডোনেছিয়াত থাকে পি আৰ ভেংকটৰামন স্বামী কেৰেলাৰ আৰু এই মহিলাগৰাকী কলকাতাৰ আৰু তেওঁলোকৰ 4 বছৰীয়া পুত্ৰ সন্তান বিবাহ বিচ্ছেদৰ যি শুনানি সেই শুনানি চলি আছিলে আৰু ইয়াৰ মাজতে এনেধৰণৰ এক জঘন্য অপৰাধ মাতৃয়ে সংঘটিত কৰিলে দেশ কপোৱা এক ঘটনা এগৰাকী মাতৃয়ে 39 বছৰীয়া এগৰাকী মাতৃয়ে যিগৰাকী উচ্চ শিক্ষিত হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ত
মার্কিন যুক্তরাষ্ট্রের হার্ভার্ড বিশ্ববিদ্যালয় শিক্ষা গ্রহণ করেছিল, রমন গবেষণা প্রতিষ্ঠানত গবেষণা করেছিল। এইগৰাকী মহিলায় এনে একটা কাণ্ড করলে, কিন্তু মহিলাগৰাকীৰ যিসকল সতীর্থ তেওঁলোকে ভাষ্য প্রদান করেছে সংবাদ মাধ্যমত, মহিলাগৰাকীয়ে যিধরণে নিজকে পরিচালিত করেছিল, যিধরণে কেরিয়ার আগবাড়ি গৈছিল, তেনে এগৰাকী মহিলায় এনে ধরনের এক জঘন্য অপরাধ করব বলে সতীর্থ সকলে ভবাই নাছিল, কল্পনাই করব নোৱাৰে। কিন্তু এই মহিলাগৰাকীয়ে সেই ধরনের অপরাধ করলে। এতিয়া জয়ন্ত, আপনি উল্লেখ করেছে, আমি ভিজুয়াল দেখুৱাই আছো, গোয়া আরক্ষীয়ে মহিলাগৰাকীক লৈ গৈছে, ছদিনৰ কাষ্টডি পাইছে, মহিলাগৰাকীক সোধা পোছা করব আর গোটেই গোচরটো তেওঁলোকে আগবঢ়াই লৈ যাব। সেই অন্য বিষয় পুনৰ যদি আপুনি ভিজুয়াল চলাই দিয়ে, অন্য বিষয় বা গ্রাফিক্সৰ যোগেদিও আমি বুজাবলৈ চেষ্টা কৰিছো এটা অপরাধ, গতিকে অপরাধটো কেনেকৈ ঘটিল মই জনাম। কিন্তু এক জঘন্য অপরাধ, যিটো অপরাধ 2024 চনৰ প্ৰথম মাহৰ প্ৰথমটো জঘন্য অপরাধ বুলি কব পৰা যায়, অতি জঘন্য অপরাধ। ছয়ৰ পৰা আঠ জানুৱাৰীৰ ভিতৰত এই জঘন্য অপরাধ সংঘটিত হৈছে। ছয়ৰ পৰা আঠ জানুৱাৰী ছুটি লৈছিল কামৰ পৰা, তেওঁ ছুটি লৈ পুত্ৰ সন্তানক লগত লৈ গোৱা ফুৰিবলৈ গৈছে। তেওঁ বিমানেৰে গোৱাত গৈছিল, বিমানেৰে গোৱাত গৈ গোৱাৰ বিশেষকৈ কেণ্ডুলেম বীচৰ সমীপত তেওঁ হোটেল ভাড়ালৈ লৈছিল বা হোটেলত আছিল, হোটেল বুক কৰিছিল। বেংগালুৰুৰ পৰা তেওঁ হোটেল আগতীয়াকৈ বুকিং কৰিছিল, সেই মৰ্মে তেওঁ সন্তানক ফুৰিবলৈ লৈ গৈছিল গোৱালৈ। গোৱাৰ বহু যিসমূহ পৰ্যটনস্থলী আছে, বীচ আছে, সকলো স্থানলৈ গৈছে, ফুৰিছে, খাইছে। তাৰ পিছতেই এই নাটকীয় এটা ঘটনা সংঘটিত হ'ল। যিখন হোটেলত তেওঁ আছিল পুত্ৰ সন্তানৰ সৈতে, হোটেলত থকাৰ পিছত ছয়ৰ পৰা আঠ জানুৱাৰীৰ ভিতৰত তেওঁ হঠাৎ নিশা এক বজাত হোটেলত ক'লে যে তেওঁক এখন কেব লাগে। তেতিয়া হোটেলৰ কৰ্মচাৰীসকল পাৰ্থ আচৰিত হৈছিল যে এক বজাত কেব লৈ ক'লৈ যায়। তেওঁ জনাইছিল যে মই গোৱা যাব লাগে, মোৰ ইমাৰ্জেঞ্চি আছে, মই কেবত যাম, মোক কেব এখন ইমিডিয়েট বা তৎকালীনভাৱে বুক কৰি দিয়ক। এনেদৰে হোটেলৰ কৰ্মচাৰীসকলক অৱগত কৰিছিল। তাৰ আগত জয়ন্ত এটা ঘটনা ঘটিছিলে, ছয় পৰা আঠ তাৰিখৰ ভিতৰত আপুনি কৈছে ছয় তাৰিখে তেওঁ গোৱাৰ সেই বিশেষ হোটেলখনত উপস্থিত হৈছিলে আৰু সাত তাৰিখে চাৰি বজাত তেওঁ হোটেলৰ যিসকল কৰ্মচাৰী ৰিচেপশ্যনত যিসকল থাকে তেওঁলোকৰ পৰা দুই বটল কফ চিৰাপ, বেনাড্ৰিল কফ চিৰাপ বিচাৰিছিল, দুই বটল বেনাড্ৰিল কফ চিৰাপ বিচাৰিছিলে। আৰক্ষীয়ে যেতিয়া তদন্ত কৰিছে, যিটো কোঠাত পুত্ৰ আৰু মাতৃ আছিলে, দুই বটল খালী বটল কফ চিৰাপৰ পাইছে। অৰ্থাৎ প্ৰথমতে চাগৈ আৰক্ষীয়ে ভাবিছে বা যেতিয়া তদন্ত কৰিব সেই তদন্ত ওলাই পৰিব, আৰক্ষীয়ে সন্দেহ কৰিছে সেই দুই বটল কফ চিৰাপ পুত্ৰক তেওঁ প্ৰথমতে খুৱাইছে যাতে পুত্ৰৰ যি এক সুস্থিৰ হৈ নাথাকে, স্বাভাৱিকতে কফ চিৰাপক টোপনি আহিব, টোপনি খোৱাৰ পিছত টোপনি আহে ইত্যাদি ইত্যাদি। গতিকে কফ চিৰাপ খিনি খুৱাই এটা গাৰুৰে মুখত হেঁচা দি পুত্ৰক হত্যা কৰিছে বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। এতিয়া গম পালে কেনেকৈ হোটেলৰ সেয়াও আমি জনাম। যেতিয়া কেবখন বুক কৰা হৈছিল তেতিয়া প্ৰশ্ন কৰিছিল হোটেলৰ কৰ্মচাৰীয়ে যে আপুনি এতিয়া যদি বেংগালুৰুলৈ কেবত যায় তেতিয়াহ'লে আপোনাক 10 ঘণ্টাৰ সময় প্ৰয়োজন হ'ব। কাৰণ পাৰ্থ, গোৱাৰ পৰা বেংগালুৰু দূৰত্ব প্ৰায় 550 কিলোমিটাৰ। গতিকে 550 কিলোমিটাৰ এখন কেবত যাবলগীয়া হ'লে 10 ঘণ্টাৰ সময় লাগিব। গতিকে তেওঁলোকে পৰামৰ্শ দিছিল যে আপোনাৰ কাৰণে বেটাৰ হ'ব, আপুনি পিছদিনা পুৱাই ফ্লাইটৰ টিকট চাওক, ফ্লাইটেৰে গুচি যাওক, সময়ো কম হ'ব, পইচাও কম হ'ব। তেতিয়া ধমক দি উঠিছিল যে পইচাৰ মোৰ কমি নাই, পইচাৰ অভাৱ নাই। পইচাৰ কথাটো কৈ দিওঁ, ইনোভা এখন বুক কৰিছিলে, ইনোভা এখন যিহেতু তেওঁ ইনচিষ্ট কৰিলে যে বুক কৰি মোক লাগে, মই কেবত যাম, তেওঁ কেবত যাবই বিচাৰিছিলে, তেতিয়া ইনোভাখনে গোৱাৰ পৰা বেংগালুৰুলৈ লৈ যাবলৈ বিচাৰিছিল 30,000 টকা। নিশ্চয়। আৰু মহিলাগৰাকী পুত্ৰৰ সৈতে যদি গোৱাৰ পৰা বেংগালুৰুলৈ গ'ল হয়, নিজৰ ঘৰলৈ গ'ল হয়, তেতিয়া খৰচ তাতকৈ কম পৰিলে হয়, তেতিয়াই সন্দেহ হ'ল। কিন্তু অৱশেষত সেই কেবখনৰ যোগেদি মহিলাগৰাকী গ'ল। মহিলাগৰাকী যেতিয়া কেবখনত গৈছিল সন্তান নাছিল, লগত আছিল এটা চুটকেছ, লগত আছিল এটা ডাঙৰ চুটকেছ, আৰু সেই চুটকেছটোত কি আছিল সেই দেখি সকলোৰে বুকু কঁপি উঠিছে, সকলোৰে চকু থৰ হৈ পৰিছে। যেতিয়া সেই চুটকেছটো টানি লৈ গৈছিল কেবখনত ভৰাই, সন্তান নাছিল লগত, সন্তান নথকাটো সন্দেহ উপজিছিল হোটেলৰ কৰ্মচাৰীসকলৰ। তথাপিও তেওঁলোকে বিষয়টো সিমান এটা গুৰুত্ব নিশাৰ ভাগত দিয়া নাছিল, কিন্তু পুৱাৰ ভাগতহে যেন পথ পৰিব কেনেকৈ পথ পৰিৱৰ্তন ঘটিলে। কোনোবা যেতিয়া হোটেলৰ কক্ষ ত্যাগ কৰে, তাৰপিছত হোটেলৰ যিসকল কৰ্মচাৰী তেওঁলোকে হোটেলৰ ৰুমটো চাফা কৰে, পৰিষ্কাৰ কৰে, সেই পৰিষ্কাৰ কৰাৰ সময়তে তেজৰ চেকুৰা বিচনাখনত পোৱা গ'ল। আৰু সেই তেজৰ চেকুৰা যেতিয়াই সেই সন্তানটিক
তেও গাৰু এটাৰে হেচি ধৰিছিল তেতিয়া নাকৰ পৰা তেজ ওলাইছিল সেই তেজৰ সেকুৰা বিছনাখনত থাকি গল বগা বেডশ্বীট বেড কভাৰ বেডশ্বীটত তেজৰ সেকুৰা থাকি গল তেতিয়াই সন্দেহ হল তেতিয়াই হোটেলৰ কৰ্তৃপক্ষয়ে বিষয়টো আৰক্ষীক অৱগত কৰিলে কিন্তু তেতিয়ালৈকে মহিলাগৰাকী 160 কিলোমিটাৰ গুচি গৈছিল কৰ্ণাটক সীমান্তত প্ৰৱেশ কৰিছিল চিত্ৰদুৰ্গ জিলালৈ কৰ্ণাটকৰ চিত্ৰদুৰ্গ জিলাত মহিলাগৰাকী উপস্থিত হৈছিল নিশ্চয় তাৰ পিছত হোটেলৰ কৰ্মচাৰীয়ে গুৱা আৰক্ষীক অৱগত কৰিলে কিন্তু গুৱা আৰক্ষীয়ে তৎক্ষণিকভাৱে তাৎক্ষণিকভাৱে বিষয়টো গুৰুত্ব সহকাৰে ললে কোনো ধৰণৰ হীন দেৰি নকৰাকৈ হোটেললৈ আহিল আৰক্ষী হোটেলত আহি কেবৰ ড্ৰাইভাৰৰ ফোন নম্বৰ সংগ্ৰহ কৰিলে গাড়ীৰ নম্বৰ সংগ্ৰহ কৰিলে আৰু ততাতৈয়াকৈ কেবৰ গাড়ী চালকজনক ফোন কৰিলে গোৱা আৰক্ষীয়ে গোৱা আৰক্ষীয়ে ফোন কৰিয়ে গাড়ী চালকজনক কৈছে যে কোনো কথা ডাঙৰকৈ ক'ব নালাগে মোৰ কথাখিনি প্ৰথমে শুনি লওক আৰু তাৰ পিছত মই যি কৰিব দিম সেইমতে কৰি যাওক বুলি গোৱা আৰক্ষীৰ পৰা ফোন গ'ল কেব চালকজনক তেতিয়া আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাই কোৱাৰ দৰে চিত্ৰদুৰ্গ জিলাত প্ৰৱেশ কৰিছে কৰ্ণাটক সীমান্তত ইতিমধ্যে প্ৰৱেশ কৰিছে গোৱাৰ পৰা গৈ ইন'ভা গাড়ীখন কেবখন আৰু কেব চালকজনক যেনেদৰে নিৰ্দেশ দিছে গোৱা আৰক্ষীয়ে কোনো ধৰণৰ হৈচৈ নকৰাকৈ কোনো ধৰণৰ গম নোপোৱাকৈ যাতে মহিলাগৰাকীয়ে কোনো ধৰণৰ পৰিৱৰ্তন দেখা পোৱা নাযায় হয় মহিলাগৰাকীয়ে যাতে তিল মানুহ উমান নাপায় তেনেদৰে নিৰ্দেশ দিয়া হ'ল চালকজনক কেব চালকজনক আৰু লগতে কেব চালকজনক প্ৰশ্ন কৰা হ'ল মহিলাগৰাকীৰ সৈতে গাড়ীৰ ডিকিত এটা বেগ আছে নেকি সেই প্ৰশ্ন কৰা হ'ল চালকজনে সকলোখিনি উত্তৰ দি গ'ল আৰু আৰক্ষীয়ে গোৱা আৰক্ষীয়ে যেনেদৰে নিৰ্দেশ দিছে গোৱা আৰক্ষীয়ে কৈছে যে ওচৰতে থকা চিত্ৰদুৰ্গৰ ওচৰতে থকা যিখন থানাই নহওক কিয় সেই থানাখনত যাতে কৌশলেৰে গাড়ীখন সোমাই দিয়া হয় গোৱা আৰক্ষীৰ সেই নিৰ্দেশ আখৰে আখৰে পালন কৰি কেব চালকজনে চিত্ৰদুৰ্গ আৰক্ষীৰ চকীত সোমাই দিলে গাড়ীখন লগে লগে চিত্ৰদুৰ্গ আৰক্ষীৰ সৈতে যোগাযোগ কৰা হ'ল মহিলাগৰাকী তেতিয়া হাতত সুযোগ নাছিল যে পলায়ন কৰিব মহিলাগৰাকীও কিং কৰ্তব্য বিমূঢ় হৈ পৰিল আৰু সেই সুচনা শেঠ নামৰ মহিলাগৰাকীক লগে লগে আৰক্ষীয়ে নিজৰ বেহুৰ মাজত সোমাই ল'লে লগে লগে পৰীক্ষা কৰা হ'ল গাড়ীৰ ভিতৰত থকা বেগটো সেই বেগটো ইয়াতে এটা কথা কওঁ আৰক্ষীয়ে যেতিয়া গোৱাৰ সেই ড্ৰাইভাৰজনক কেবৰ চালকজনক যোগাযোগ কৰিছিলে আৰক্ষীয়ে আপুনি যি ধৰণে ক'লে আৰক্ষীয়ে মাত্ৰ কথাখিনি শুনিবলৈ কৈছিলে আৰু সেই কথাখিনি মাত্ৰ শুনিবলৈ কৈছিলে আৰু সেইমতে আৰক্ষীয়ে যিধৰণে নিৰ্দেশ দিছিলে বা যিধৰণে কৰিব কৈছিলে গাড়ী চালকজনে সেইধৰণে কৰিছিলে প্ৰথমতে ফোনটো আৰক্ষী বিষয়াজনে যিজনে যোগাযোগ কৰিছিল চালকজনক ফোনটো মহিলাগৰাকীক দিবলৈ ক'লে আৰু মহিলাগৰাকী পুত্ৰ ক'ত আছে সুধিবলৈ ক'লে মহিলাগৰাকীয়ে ফেক এড্ৰেছ দিলে সেই এড্ৰেছটো কিন্তু ফেক আছিলে কিন্তু আৰু এটা পুলিচে আৰু এটা ইয়াৰ টেকনিক তেওঁলোকে ব্যৱহাৰ কৰিলে পুলিচে কেব চালকজনক ক'লে আপুনি কোংকনিক কথা পাতক কোংকনি ভাষা গোৱাৰ ভাষা স্বীকৃতিপ্ৰাপ্ত এটা ভাষা মহিলাগৰাকী যিহেতু কলকাতাৰ বেংগালোৰত থাকে কোংকনি ভাষা তেওঁ বোধগম্য হোৱা নাছিলে কোংকনিত গাড়ী চালকজনে কি ক'লে আৰক্ষীক সেই কথা অৱগত নহল বা বোধগম্য নহল সেই মহিলাগৰাকী আৰু সেই সুবাদতে সেই সুযোগতে আৰু গাড়ী চালকজনে গাড়ীখন আৰক্ষীৰ থানালৈ লৈ গ'ল নহয় জানো আৰু ইতিমধ্যে পাৰ্থ আপুনি যিখিনি ক'লে যে সন্তানটো ক'ত থৈ আহিলে আপুনি যিখিনি তথ্য জনালে আমাৰ দৰ্শকসকলক তাৰ লগতে আন এটা কথা যিখিনি তথ্য মহিলাগৰাকীয়ে কৈছে এটা ফেক এড্ৰেছ এটা ভুৱা ঠিকনা দিছিল সন্তানটোক গোৱাত কোনো আলহীৰ ঘৰত বা কোনো চিনাকীৰ ঘৰত এৰি থৈ অহা বুলি এটা ভুৱা ঠিকনা দিছিল তাকো আত্মবিশ্বাসেৰে দিছিল গোৱাৰ এটা স্থানৰ নাম কৈছিল এক্স ৱাই জেড যিকোনো কিবা এটা নাম কৈছিল হাউচ নাম্বাৰ কৈছিল সেই স্থানতে সন্তানটিক এৰি অহাৰ কথা তথ্য দাঙি ধৰিছিল তাকো প্ৰবল আত্মবিশ্বাসেৰে যি সময়ত আৰক্ষীক এইখিনি তথ্য জনাইছিল আৰক্ষীয়ে বিশ্বাস কৰিছিল যে হ'ব পাৰে সন্তানটোক এৰি আহিব পাৰে গোৱাত আৰু সেই মৰ্মে আৰক্ষীয়ে কিন্তু হিন্দেৰিও কৰা নাই ঠিকনা লাভ কৰিছে ঠিকনা নোট কৰিছে মহিলাগৰাকীৰ পৰা আৰু তৎকালীনভাৱে সেই মহিলাগৰাকীয়ে কোৱা ঠিকনাৰ সন্ধানত গোৱা আৰক্ষী নামি পৰিছে তাৰ পিছত আৰক্ষী স্পষ্ট হ'ল আৰক্ষী অৱগত হ'ল যে চলনাময়ী মহিলাগৰাকীয়ে এটা ভুৱা ঠিকনা দিছে এটা ভুৱা তথ্য আগবঢ়াইছে এই তথ্য নিশ্চিত হোৱাৰ পিছতে তৎপৰতাৰে নামি পৰিল মহিলাগৰাকীৰ ওপৰত তদন্ত চলাবলৈ আৰু আৰক্ষীয়ে অৱকাশ নাছিলে সন্দেহ কৰাৰ কাৰণ মহিলাগৰাকী উচ্চ শিক্ষিত বিদেশত শিক্ষা গ্ৰহণ কৰি আহিছে আৰু মহিলাগৰাকী খুবেই প্ৰগতিশীল আৰু তেওঁৰ আচৰণ খুবেই এক্টিভিষ্ট বা তেওঁ খুবেই প্ৰগ্ৰেছিভ চিন্তাধাৰা এগৰাকী মহিলা কাৰণ তেওঁ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ এটা কোম্পানী তেওঁ নিজাকৈ মুকলি কৰে চিইঅ নিজাকৈ মাইণ্ডফুলছ এআই খুব মাইণ্ডফুলছ এআই কোম্পানীটোৰ নাম আৰু তেওঁ বিচাৰিছিলে বিভিন্ন সময়ত তেওঁ আচৰণৰ দ্বাৰা প্ৰতীয়মান হৈছিল তেওঁ বিচাৰিছিলে ভাৰতবৰ্ষৰ বা দেশৰ বা বিশ্বৰ প্ৰতিজন নাগৰিকে প্ৰতিজন ফ্ৰীতে ইণ্টাৰনেট একচেছ যাতে কৰিব পাৰে সেই ধৰণৰ সেই দিশত তেওঁ বিভিন্ন কাম কাজ কৰি আছিল গতিকে তেনেধৰণে উচ্চ শিক্ষিত মহিলা এগৰাকীক পুলিচে সাউতকৈ সন্দেহ কৰাৰ অৱকাশ নাছিলে কিন্তু তেওঁৰ যি স্বামী কেৰেলাৰ পি ভি ভেংকটৰামন তেওঁ
ইন্দোনেছিয়াত থাকে আৰু দুয়োগৰাকীৰ মাজত কণ্ডল চলি আছিল আৰু কৈছে আপুনি ভিজিটেশ্যন ৰাইট পুত্ৰক লগ ধৰাৰ দেওবাৰে কিছু সময়ৰ কাৰণে পুত্ৰক লগ কৰাৰ এক নিৰ্দেশ বা এক সুযোগ কোৰ্টে এই মহিলাগৰাকীৰ স্বামীক দিছিলে গতিকে সেই তেনেধৰণৰ ঘটনাবোৰ ঘটি আছিলে আমি লিখি দিছো গ্ৰাফিক্সৰ যোগেদি বুজাব চেষ্টা কৰিছো কিন্তু কথাটো হৈছে স্বামী স্ত্ৰীৰ কণ্ডলৰ কাৰণে এই কণমানি সন্তানটি বলি হবলগীয়া হল আৰু বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ ৰাতিপুৱা পঢ়িবলৈ পালো পূৰ্বে পৰিকল্পিত বুলি ভাবিছে আৰক্ষীয়ে পূৰ্বে পৰিকল্পিত বুলি সেইকাৰণেই ভাবিছে মন কৰিব বেংগালুৰুৰ পৰা তেওঁ গোৱা লৈ গৈছে গোৱাত হোটেল বুক কৰিছে বেনাড্ৰিল বিচাৰি হত্যা কৰিছে বুলি সন্দেহ কৰা হৈছে বেনাড্ৰিল খুৱাই তাৰপিছত যি শৱদেহ তাৰ পৰা আকৌ বেংগালুৰুলৈ লৈ যাব বিচাৰিছে গতিকে তেনেধৰণৰ ঘটনা ঘটিলে কিন্তু সেইদিনাখন ট্ৰেফিক জাম আছিলে খুব বেছি ট্ৰেফিক জাম আছিলে 3 ঘণ্টা ট্ৰেফিক জামত মহিলাগৰাকী আবদ্ধ হৈ থাকিলে যাৰ পৰিপ্ৰেক্ষিতত এটা এটা গোল্ডেন আৱাৰ আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হল আৰু গোল্ডেন আৱাৰ আৰক্ষীয়ে লাভ কৰি চালকজনক যোগাযোগ কৰিলে নতুবা যদি সেই ট্ৰেফিক জাম সেইদিনাখন নাথাকিল হয় যি ধৰণে পৰিকল্পনা কৰিছিল মহিলাগৰাকীয়ে সেই শৱদেহটো ডিছপ'জ অফ কৰিবলৈ ক'ৰবাত পেলাই দিবলৈ সুযোগ চাগৈ মহিলাগৰাকীয়ে লাভ কৰিলে হয় কিন্তু সেয়া নহল মহিলাগৰাকী কৰায়ত্ত হল কিন্তু সংবাদ মাধ্যমত মই পঢ়িবলৈ পাইছো যেতিয়া মহিলাগৰাকীক থানালৈ লৈ যোৱা হৈছিল দেখিছে সন্মুখত থানা গোৱা আৰক্ষীৰ এটা পুলিচ ষ্টেচন তেওঁৰ অনুভূতি শ্লেষ মানুহ মুখত অনুভূতি প্ৰকাশ পোৱা নাছিলে তেওঁ সাধাৰণভাৱে আছিলে গতিকে তেওঁৰ মনত তেনেধৰণৰ এক এটা অভিনয় এটা সাংঘাতিক অভিনয় কৰি গৈছে এক ক্রিমিনেল মাইণ্ডছেট তেওঁৰ মনত আছিলে বা তেনেধৰণৰ এক অপৰাধিক মনোবৃত্তি তেওঁ পুহি ৰাখিছিলে যি মনোবৃত্তি এই ধৰণে বহিঃপ্ৰকাশ ঘটিলে নিশ্চয় এতিয়া সংঘাত কেনেদৰে হল স্বামীৰ সৈতে সেই বিষয়টো কিছু তথ্য আমি জনাইলো আপোনালোকক 2019 চনত তেওঁলোকৰ জীৱনলৈ আহিছিল এটি পুত্ৰ সন্তান এই পুত্ৰ সন্তানটোৱে তেওঁলোকৰ জীৱনত আহিছিল 2019 চনত 2010 চনত বিবাহপাশত আবদ্ধ হৈছিল কেৰেলাৰ ভেংকটৰমনৰ সৈতে এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী ভেংকটৰমন আৰু কলকাতাৰ যুৱতী আছিল এইগৰাকী 39 বছৰীয়া বৰ্তমানৰ 39 বছৰীয়া সুচনা শেঠ ইতিমধ্যে পাৰ্থ জনাইছে তেওঁ যথেষ্ট এগৰাকী উচ্চ শিক্ষিত এগৰাকী মহিলা তেওঁ বিভিন্ন ভাষাত বিভিন্ন দখল আছে তেওঁৰ কেইবাটাও ভাষা তেওঁ সলসলীয়াকৈ ক'ব পাৰে আৰু এটা মাইণ্ডফুল AI এটা লেবৰ তেওঁ নিজেই স্বত্বাধিকাৰী নিজেই তেওঁ তাৰ CEO হয় গতিকে তেওঁৰ তাত কোনো ধৰণৰ সন্দেহ নাই কিমান উচ্চ শিক্ষিত গতিকে যেতিয়া 2019 চনত পুত্ৰ সন্তানটি হ'ল তাৰ পিছত লকডাউন আৰম্ভ হ'ল 2020 চনৰ আৰম্ভণিতে লকডাউন আৰম্ভ হ'ল এই লকডাউনত পৃথিৱীৰ সকলোতে ৱৰ্ক ফ্ৰম হোম যিটো কালচাৰ আৰম্ভ হ'ল ৱৰ্ক ফ্ৰম হোম কালচাৰ এই কালচাৰ আৰম্ভ হোৱাত সকলোৱে নিজৰ প্ৰতিষ্ঠান এৰি ঘৰলৈ আহিল ঘৰৰ পৰাই কাম কাজ আৰম্ভ কৰিলে আৰু সেই ঘৰত যে দুয়ো মুখামুখি হ'ল ইমান দিনেই বাহিৰে দুয়ো চলি আছে দুয়োৰে কৰ্মক্ষেত্ৰত সাংঘাতিক ধৰণে বিজি বা ব্যস্ত যেতিয়া লকডাউন হ'ল দুয়ো ঘৰত প্ৰৱেশ কৰিলে একেটা ঘৰত পুত্ৰ সন্তানো তেওঁলোকৰ মাজত কিন্তু তাৰ মাজতে তেওঁলোকৰ মনোমালিন্য আৰম্ভ হ'ল তেওঁলোকৰ প্ৰতিটো কথাত মতভেদ আৰম্ভ হ'ল আৰু এই মতভেদে এনেকুৱা পৰ্যায় পালেগৈ যে তেওঁলোকে ছেপাৰেশ্যনৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিলে বিবাহ বিচ্ছেদৰ সিদ্ধান্ত গ্ৰহণ কৰি 2022 চনৰ পৰা তেওঁলোকে আদালতৰ দ্বাৰস্থ হ'ল আৰু সেই আদালতত 2022 চনৰ পৰা বিবাহ বিচ্ছেদৰ প্ৰক্ৰিয়া চলি আছিল তাৰ মাজতে আদালতৰ নিৰ্দেশ আছিল যে প্ৰতি দেওবাৰে পুত্ৰক লগ কৰিব পাৰিব ভেংকটৰমনে এই নিৰ্দেশনা আদালতৰ কিন্তু এই নিৰ্দেশনাত ক্ষুণ্ণ হৈ পৰিছিল সুচনা শেঠ সুচনা শেঠে বিচাৰিছিল যে কোনোপধ্যেই মোৰ সন্তানক পিতৃৰ ছাঁ গচকিবলৈ নিদিওঁ এনেকুৱা ধৰণৰ এটা হিংস্ৰ মন সোমাই পৰিছিল তেওঁৰ মনত স্বামীৰ বিৰুদ্ধে জেদত বাজিছিল আৰু জেদত বাজি এনেদৰে পূৰ্ব পৰিকল্পিতভাৱে কোৱা হৈছে এতিয়া যে পূৰ্ব পৰিকল্পিতভাৱে গোৱালৈ গৈ সেই সময়ত পুনৰ স্বামী বাহিৰত আছিল এখন কনফাৰেঞ্চৰ কাৰণে বাহিৰত আছিল সেই সময়ত ইণ্ডোনেছিয়াত আছিল কনফাৰেঞ্চত গৈছিল তেওঁ গতিকে তাৰেই সুযোগ লৈ নিজৰ পিতৃৰ ছায়াৰ পৰা নিজৰ সন্তানটিক একেবাৰে নিঃশেষ কৰি দিয়াৰ পৰিকল্পনাৰে এই জঘন্য নৃশংস সকলোকে শিহৰিত কৰা এই বৰ্বৰ হত্যাকাণ্ড সংঘটিত কৰিলে আৰু আৰু আপুনি কৈছে বহুকেইটা ভাষা এই মহিলাগৰাকীয়ে জানিছিল কিন্তু মহিলাগৰাকীয়ে কংকনী তেওঁ ভাষা জনা নাছিলে ইয়াৰে সুবিধা আৰক্ষীয়ে ললে ইয়াৰে সুযোগ কেব ড্ৰাইভাৰগৰাকীয়ে ললে আৰক্ষীয়ে যি ধৰণে নিৰ্দেশ দিলে সেই ধৰণে তৎপৰতা কেব ড্ৰাইভাৰগৰাকীয়ে প্ৰদৰ্শন কৰিলে আৰু অনুৰূপ ধৰণে হোটেলৰ কৰ্মচাৰীসকলে তৎপৰতা প্ৰদৰ্শন কৰি সুনাগৰিকৰ দায়িত্ব পালন কৰি আৰক্ষীক অৱগত কৰিলে আৰু ট্ৰেফিক জাম আছিল ভাগ্য বেয়া আছিল মহিলাগৰাকীৰ কাৰণ ট্ৰেফিক জাম আছিল ট্ৰেফিক জাম নথকা হয় তেওঁ অনায়াসে গন্তব্য স্থান বা যি পৰিকল্পনা কৰিছিল সেই পৰিকল্পনা তেওঁ ৰূপায়ণ কৰিব পাৰিলে হয় গতিকে বহুকেইটা কাৰকে কাম দিলে আৰু কাৰকে কাম দিয়াৰ পিছত এই মহিলাগৰাকী
এতিয়া রঙা ঘৰত বা ছদিনৰ আৰক্ষীৰ জিম্মাত আছে বৰ্তমান সুধা পোছা চলাই থকা হৈছে বহুকেইটা কাৰক আৰু কাৰককেইটা ইতিমধ্যে আমি বিশ্লেষণ কৰিলো প্ৰথম কথা এক বজাত নিশা এক বজাত কেব এখন বিচৰা হল তাতেই সন্দেহ উপজিছিল তথাপিও এখন কেবৰ তেওঁলোকে ব্যৱস্থা কৰি দিলে এৰেঞ্জ কৰি দিলে এখন ইনোভা বাহন আৰু সেই ইনোভা বাহনতে নিশা এক বজাত এটা বৃহৎ চুটকেচ লৈ ওলাই গৈছিল লগত নাছিল সন্তান দ্বিতীয়টো সন্দেহ উপজিল নিশা এক বজাত বিচাৰিছে কেব সেয়া এটা সন্দেহ দ্বিতীয়টো সন্দেহ লগত সন্তান নাছিল পুত্ৰ সন্তান কাৰণ পুত্ৰ সন্তানৰ সৈতেই গোৱাৰ হোটেলত প্ৰৱেশ কৰিছিল গোৱাৰ বিভিন্ন স্থানলৈ গৈছিল সেয়া দ্বিতীয়টো সন্দেহ আৰু এই সন্দেহত সাৰ পানী যোগালে পুৱা আঠ বজাত যেতিয়া হাউচ কিপিঙে ঘৰটো কোঠাটো পৰিষ্কাৰ কৰিবলৈ গ'ল তেতিয়াই বিচনাত তেজৰ চেকুৰা প্ৰত্যক্ষ কৰিলে আৰু এনেদৰে আগবাঢ়ি গ'ল এই ঘটনা এই কাহিনী চিনেমা চিনেমা লগা এটা ভয়ংকৰ কাহিনী ভয়ংকৰ কাহিনী আৰু সদৌ শেষত এটা কথা কৈ দিওঁ তেওঁৰ বিৰুদ্ধে ৰুজু হৈছে ভাৰতীয় দণ্ডবিধিৰ 310 অৰ্থাৎ মাৰ্ডাৰ তেওঁৰ বিৰুদ্ধে ৰুজু হৈছে ভাৰতীয় দণ্ডবিধিৰ 201 অৰ্থাৎ ডেষ্ট্ৰাকশ্যন অফ এভিডেন্স তেওঁৰ বিৰুদ্ধে ৰুজু হৈছে গোৱা চিলড্ৰেনছ এক্ট গোৱা শিশু আইনৰ চাইল্ড এবিউজ এণ্ড ট্ৰেফিকিঙৰ অধীনত চাইল্ড এবিউজ এণ্ড ট্ৰেফিকিং আইনৰ অধীনত আইনৰ দফা আঠ তেওঁৰ বিৰুদ্ধে ৰুজু হৈছে যিহেতু নতুন যি ব্যৱস্থা বিএনএছ অহা নাই কাৰ্যকৰী হোৱা নাই পুৰণি যি ভাৰতীয় দণ্ডবিধিৰ অধীনতে এওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু ইতিমধ্যে ইণ্ডোনেছিয়াৰ পৰা সন্তানটিৰ পিতৃ উপস্থিত হৈ সেই শিশুটিৰ চাৰিবছৰীয়া শিশুটিৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হল এতিয়া মন কৰিব এটা সামাজিক এটা ইস্যু বুলিয়ে কব লাগিব সামাজিক এটা বিষয় বুলিয়ে কব লাগিব কারণ এওঁলোক হেবিচুয়েল অফেন্ডার নহয় এওঁলোক অপরাধী নহয় এওঁলোক সমাজৰ উচ্চ স্তৰৰ ব্যক্তি হোৱাইট কলাৰ জব এওঁলোকৰ সমাজত তেওঁলোকক আগস্থান দিয়া হয় যথেষ্ট মেধা সম্পন্ন বিদেশত তেওঁলোকে কৰ্মৰত হৈ আছিল স্বামী কেৰেলাৰ স্ত্রী পত্নী কলকাতাৰ গতিকে তেওঁলোকে সুন্দৰভাৱে চলি আছিল কিন্তু জয়ন্তৰ কোৱাৰ দৰে যেতিয়া লকডাউনৰ সময়ত একেলগে থাকিবলগীয়া হল এটা ঘৰতে থাকিবলগীয়া হল মনোমাইল মানিল আৰম্ভ হল তেনেকুৱা ঘটনা চাগে হাজাৰ বিজাৰ বহুত আছে বিবাহ বিচ্ছেদৰ ঘটনা ভাৰতবৰ্ষত বহুত আছে কিন্তু বিবাহ বিচ্ছেদৰ এনেধৰণৰ ঘটনাই বা পত্নী আৰু স্বামীৰ মাজত সংঘাতৰ এনেধৰণৰ পৰিণতি চাগে এইটোৱেই প্ৰথম এগৰাকী চাৰি বছৰীয়া সন্তানে নিজৰ কোনো দুখ নোহোৱাকৈ সন্তানৰ অকাল মৃত্যু সন্তানটোৱে না বিবাহ বিচ্ছেদ কি সেয়া বুজি নাপায় স্বামী স্ত্রীর মাজত কি ধরনের সংঘাত সেয়া বুঝি নাপায় এটা নিষ্পাপ এটা নির্মল মনের শিশুক এনেদরে নিজের ব্যক্তিগত আক্রোশর বাবে এনেদরে হত্যা করে যে প্রতিশোধ ললে স্বামীর বিরুদ্ধে এয়াই কিন্তু সকলকে ভবাই তুলিছে এই মুহূর্তে তাকো উচ্চ শিক্ষিত সমাজের তথা কথিত এই সকল লোকের দ্বারাই যদি এই ঘটনা সংঘটিত হয় তেতিয়াহলে আমার সামাজিক যে সামাজিক ইস্যুর কথা কৈছে পার্থ গতিকে অত্যন্ত কিন্তু এটা ভাবিবলগীয়া বিষয় পার্থ হয় ভাবিবলগীয়া বিষয় আর এনে ধরনের কন্দলের এনে ধরনের ভয়ঙ্কর পরিণতি ঘটিব বলে কোনো ভবা নাছিলে যি হোক এই মহিলাগুলো আইনৰ গণ্ডীৰ মাজলৈ আহিলে আইনে যি তেওঁ শাস্তি দিব সেই শাস্তি বিহিব কিন্তু অনাগত সময়ত যাতে এনেধৰণৰ ঘটনা নহয় স্বামী স্ত্ৰীৰ যি সংঘৰ্ষৰ কাৰণে তেওঁলোকৰ সন্তান যাতে তেনেধৰণে বলি নহয় এয়া জঘন্য এয়া জঘন্যতম পৰিণতি ইয়াতকৈ বেয়া পৰিণতি হ'ব নোৱাৰে কিন্তু আমি দেখিছো হাজাৰ বিজাৰ তেনেধৰণৰ সন্তান এনেধৰণৰ বিবেহ বিচ্ছেদ বা ছেপাৰেশ্যনৰ ঘটনাৰ তেওঁলোক ভুক্তভোগী হয় তেওঁলোকৰ ডিষ্টাৰ্ব চাইল্ডহুড আমি চাইল্ডহুড বিভিন্ন সময়ত পৰিলক্ষিত কৰিছো ডিষ্টাৰ্ব চাইল্ডহুডৰ মাজেদি পৰিচালিত তেওঁলোক হোৱাৰ কাৰণে ভৱিষ্যতে তেওঁলোক যেতিয়া ডাঙৰ হয় তেওঁলোক যেতিয়া এডাল্ট হয় তেওঁলোক যেতিয়া প্ৰাপ্তবয়স্ক লাভ কৰে তাৰপিছত কিন্তু তেওঁলোকৰ আচৰণত ইয়াৰ প্ৰভাৱ দেখা পোৱা যায় আৰু গোটেই জীৱন তেওঁলোকে এই প্ৰভাৱ কঢ়িয়াই ফুৰে গতিকে সষ্টম হোৱাৰ সময় সন্তানক আমি মৰম কৰিব লাগে সন্তানক আমি যিখিনি সময় পিতৃ মাতৃ দিব লাগে সময় উলিয়াই দিব লাগে তেওঁলোকৰ ব্যস্ত কৰ্মসূচীৰ মাজত এই যি আধুনিকতাৰ ধামখুমীয়াৰ মাজত বা এই যি ৰেট ৰেচত আমি সোমাই পৰিছো নিগনি দৌৰত সোমাই পৰিছো ইয়াৰ পৰা নিজকে মুক্ত কৰি সন্তানক সময় দি সন্তানক যি ধৰণে আমি আগবঢ়াই লৈ যাব লাগে তেনেধৰণে যদি আগবঢ়াই নিনো এইটোতো জঘন্যতম পৰিণতি এনেধৰণৰ বহু পৰিণতি আমি দেখিছো যাৰ ভুক্তভোগী হৈছে সন্তান নিশ্চয় যাতে অপৰাধ প্ৰৱণতা মনলৈ নাহে এই ক্ষেত্ৰত আমি নিজেই কিছু সজাগ হ'ব লাগিব সচেতন হ'ব লাগিব তার প্রভাব সন্তানের উপর যদি নাহে যাতে নাহে তার প্রতি গুরুত্ব দিয়াটো উচিত আন এটা সরু তথ্য এই মুহূর্তে জানাই থাক সরু নহয় অন্যতম গুরুত্বপূর্ণ একটা তথ্য যে কিমান সময় হত্যা করা হল শিশুটি সেই তথ্য এতিয়াও উদ্ঘাটন করিব পৰা নাই যদি বা মনোনীত পরীক্ষা সম্পন্ন করা হয়েছে দরাচলতে সেই প্রকৃত সময়টো এতিয়া উদ্ধার করিব পৰা হোৱা নাই জেৰা চলাই থকা হৈছে ছদিনৰ জিম্মাত লৈ মহিলাগৰাকী ফরেন্সিক রিপোর্টৰ বাবে অপেক্ষা কৰি আছে বর্তমান আৰক্ষী ধন্যবাদ জানাইছো এই বিষয়টোৰ পৰা এই মুহূৰ্তত আমি বিদায় লম আপোনাৰ পৰা আপুনি কিভাবে এনেকুৱা জঘন্য অপৰাধ সন্দৰ্ভত আপোনাৰ মতামত আগবঢ়াব পাৰে কমেণ্ট ছেকশ্যনত গৈ